অসমৰ নতুন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যৰ পঞ্চদশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। নিৰংকুশ সংখ্যাগরিষ্ঠতাৰে বিজেপির মিত্রজোঁটে জয়লাভ কৰি ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত সরকার গঠন কৰিব। সর্বসম্মতিক্রমে বিজেপির বিধায়নী দলৰ নেতা নির্বাচিত হয় ডক্টৰ হিমন্ত বিশ্ব শর্মা। অসম বিধানসভাৰ বিজেপির বিধায়নী দলৰ কক্ষত অনুষ্ঠিত বিধায়নী দলৰ বৈঠকত ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নাম প্রস্তাব করে সর্বানন্দ সোণোৱালে। সমর্থন করে রঞ্জিত দাস আর নন্দিতা গার্লুসাই। নেতা নির্বাচিত হওয়া বলে ঘোষণা করে নরেন্দ্র সিং তোমারে। আসাম রাজ্য ভারতীয় জনতা পার্টি বিধান মন্ডল নেতা কে রূপ মে শ্রী হেমন্ত বিশ্বাস শর্মা কো ইস অবসর পর ঘোষিত করতা হুঁ। বিজেপি বিধায়কৰ ব্যাপক উৎসাহ উদ্দীপনাৰ মাজত নেতা নিৰ্বাচিত হয় ডক্টৰ শৰ্মা। ভাৰত মাতা জী, ভাৰত মাতা জী, ভাৰতীয় জনতা পাৰ্টি জিন্দাবাদ, ভাৰতীয় জনতা পাৰ্টি জিন্দাবাদ। সুদীৰ্ঘ ৰাজনৈতিক জীৱনত কৰ্মদক্ষতাৰ পৰিচয় দি অহা ডক্টৰ হিমন্ত বিশ্ব শর্মা যোৱা দুটা দশকত অসম চৰকাৰৰ কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্ৰী আছিল। প্ৰশাসনিক দক্ষতাৰ বিশেষ পৰিচয় দিবলৈ সক্ষম হৈ আহিছে ডক্টৰ শর্মা। অসমত বিজেপিৰ প্ৰসাৰ আৰু নিৰ্বাচনৰ জয়লাভত গুৰুত্বপূৰ্ণ ভূমিকা আছিল নেতাগৰাকীৰ। সেইবাবে বিজেপিৰ শীৰ্ষ নেতৃত্বই অসমৰ মুখ্যমন্ত্ৰীৰ গুৰুদায়িত্ব অৰ্পণ কৰিছে এইগৰাকী দক্ষ ৰাজনৈতিকবিদক। কেমেৰাত মুনুৰ সহযোগত অনিমেষ নাথ আৰু মন্তু কুমাৰ শইকীয়াৰ ৰিপৰ্ট, আসাম টক্স।